morning. Aha kori sabnalo hokolu bhale ase aru moi bindas asu. So welcome to my YouTube channel Shudakshina Bonia. Aru mor anta vlogolu apnalo hokolu ke swagatam janaisu. Aru aji hoi Raksha Bandhan hoy. Mor phala pra apnalo hokolu loi Raksha Bandhan ro bahut hubeisa gyapon korilo. Aru aji din tut ami hokolue bhai bhoni dada bhai team সকলোৱে আমি মৰমৰ ঢাকা বান্ধোন হৈ জানো ৰাখি বান্ধু তো ভাল লাগে এনেকে পালন কৰি আৰু একচুয়ালি এইটো আমাৰ অসমীয়া সংস্কৃতিত নপৰে কিন্তু আমি সকলোৱে পালন কৰো নহয় জানো তো ভাল লাগে এনেকে পালন কৰি এইটো নহয় যে আমাৰ অসমীয়া সংস্কৃতিত নপৰে আমি পালন কৰিব নোৱাৰো এনেকুৱা কোনো মানে এনেকা কোনো কথা নাই তো আমি সবে পালন করব পারু পালিব পারু হে রাখি বান্ধিব পারু তো ভাবিলো যোৱাবাৰ তো তেনেকে দিবলগীয়া নাছিলে তো ভাবিলো এবাৰ সৰুকে ভিডিও এটা বনাই দিও যাতে আপোনালোকৰ লগত শেয়ার করব পারু মইনো কেনেকে রাখি বান্ধো একচুয়ালি মই বান্ধা নাই কারণ পিৰিয়ডছৰ আজি থাৰ্ড ডেইজ হয় নাপায় বুলি কয় মাহঁতে সেইকাৰণে মই ৰাখি নিজেও বন্ধা নাই এইটো শিৱ পূজাৰ হয় বাৰু মই নিজেও বান্ধা নাই ভণ্টিয়ে বান্ধিছে মামাৰ ল'ৰা ভাইটি সি আহিছিল আজি পুৱা তাক আৰু আমাৰ টিকলিক তো ব'লক তেন্তে ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ মই যোৱাকালি ভিডিঅ' এটা আপলোড কৰিছিলোঁ আপোনালোকে যদি চোৱা নাই চাবলৈ পাৰে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে এতিয়া ধুনুৱে নিয়মখিনি ধুনীয়াকৈ কৰি পেলাই ইহঁত দুটাক ৰাখি পিন্ধাব তো আপোনালোকে চাই থাকক ভিডিঅ'টো
আৰু এতিয়া মাহত যাবগে তো মামাই গাড়ী ওলাই আছে আৰু ইয়া বাবুলা থালিখনৰ পৰা চাকি খুৰহি থবগৈ গৈছে গোহাই ঘৰত কাৰণ নুমাই থব নেপায় বুলি কয় আৰু এয়া মাহত যাবলৈ ওলালে মোক জ্ঞান দি দি গ'ল মা যে দৰ্জা চপাই থবি বাহিৰত ওলাই নাথাকিবি এনেকৈ কিবা খাব মন গ'লে বনাই নহয় মই বনাই থৈ গৈছোঁ তাৰ পৰা খাবি তো এনেকৈ মা যাবলৈ ওলালে এতিয়া আজি নাহেগৈ বোলে অহাকালিহে আহিব আৰু এয়া Bye bye. আৰু এতিয়া মাহত গ'লগৈ মই নগ'লোঁ আৰু এতিয়া দেউতাও যাব স্কুললৈ দেউতাৰ হেনো কিবা স্কুলত কাম চলি আছে তো সেইকাৰণে মিস্ত্ৰী লাগি আছে দেউতা যাবই লাগিব আৰু এতিয়া মই ঘৰত অকলেই থাক উপায় নাই কিন্তু এতিয়া ভোক লাগিছে কিবা এটা খাই লওঁকে খাই লৈ উঠি আকৌ লগ পাই আছোঁ আৰু মই মায়ে ৰুটি বনাই থৈ গৈছিলে তাকে খালোঁ কিন্তু অকলে গ'লে ধুনুটিকলি নহ'লে ভালো নালাগে সিহঁতৰ লগত অকণমান যুঁজো বা কিবা কথা পাতোঁ এনেকৈ ভাল লাগে নহয় আৰু আপোনালোকে যদি এতিয়ালৈ মোক ইনষ্টাত ফ'ল' কৰা নাই দেন ফ'ল' কৰি ল'ব আই ডিটো দি দিছোঁ হেল্ল' এভৰিৱান আৰু মোৰ ভাত খোৱা হৈ গ'ল মানে ভাত আজি অলপ সোনকালে খালোঁ এতিয়া বাজিছে 1:35 কোনদিনা দুটা নাবা আঢ়ৈটা ইমানমানত খোৱা যায় কিন্তু আজি মা নাই যে নিজে লৈ খাবলগীয়া হৈছে দেউতাও আহি পোৱা নাই দেউতাক কল কৰিছিলোঁ দেউতা আহি আছো বুলি কৈছে আৰু অথনি মা ক'লৈ গৈছিল মানে ক'লৈ গ'ল সেইটো আপোনালোকক কোৱা নহ'ল মোৰ আচলতে মা মামাহঁতৰ আজি পূজা আছে সত্যনাৰায়ণ পূজা যিহেতু আজি ভাদ মাহৰ পূৰ্ণিমা হয় বুলি মায়ে মুখত শুনিছোঁ আৰু মই সিমান ভালকৈ নাজানো দেই তাৰপিছত সেনেকৈ মা গ'লগৈ যোৱাকালি যোৱা কথা আছিল কিন্তু অকণমান ঘৰৰ প্ৰব্লেম চলি আছিল সেইকাৰণে মায়ে যোৱাকালি নগ'লগৈ আজি ৰাতিপুৱাই গ'লগৈ আৰু ভিডিঅ'টো নবনালোঁ হয় যিহেতু ৰক্ষা বন্ধন প্ৰত্যেক বছৰে পালন কৰোঁ এইবাৰো কৰিছোঁ যিহেতু মই এবাৰ সৰুকৈ হ'লেও চেনেল এটা খুলিছোঁ তো ভাবিলোঁ ভিডিঅ'টো বনাই পেলাই দি দিওঁ স্পেচিয়েলি আজি ৰক্ষা বন্ধনৰ বাবে বনাইছোঁ এই ভিডিঅ'টো আৰু ভিডিঅ'টো যদি এইখিনিলৈকে চাই আছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই দেন ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহে মই নিউ ভিডিঅ' দিলে আপোনালোকে জল্দি জল্দি চাবলৈ পাৰে আৰু যদি মোৰ ইনষ্টাগ্ৰামত এতিয়ালৈকে ফ'ল' কৰা নাই দেন ডিছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে ফ'ল' কৰি দিব তেতিয়াহ'লে আজিলৈ ইমানেই ষ্টে হেল্ডি ষ্টে চেফ ষ্টে হোম আকৌ লগ পাম নেক্সট ব্লগত টিল দেন চি ইউ বাই বাই